নমস্কাৰ ষ্টুডিঅ'ত মই চন্দনা এই মুহূৰ্তত এটা খবৰ লৈ আহিছোঁ। চৰকাৰী বিদ্যালয়ত নামাজ পঢ়িব দিয়াক লৈ এতিয়া বিতৰ্কৰ সৃষ্টি হৈছে। একাংশ হিন্দু সংগঠনে এই সন্দৰ্ভত বা এই ঘটনাক কেন্দ্ৰ কৰি এতিয়া বিতৰ্কৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে। আৰু চৰকাৰী যিখন বিদ্যালয় আছিল সেই বিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰক নামাজ পঢ়িবলৈ অনুমতি দিছিল, কিন্তু এতিয়া সেই অনুমতিৰ বিৰোধিতা কৰি এতিয়া সৰ্বত্ৰে বিতৰ্কৰ সৃষ্টি হৈছে। জনাইছোঁ এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, চৰকাৰী বিদ্যালয়ত নামাজ পঢ়াক লৈ তুমুল বিতৰ্কৰ সৃষ্টি হৈছে। একাংশ হিন্দু সংগঠনে তীব্ৰ বিৰোধিতা কৰিছে এই কাৰ্যক। কৰ্ণাটকৰ কোলাত এই ঘটনা সংঘটিত হৈছে। মুছলমান ছাত্ৰক বিদ্যালয় চৌহদত নামাজ পঢ়াৰ অনুমতি দিছিল বিদ্যালয়খনৰ কৰ্তৃপক্ষই। প্ৰতি শুক্ৰবাৰে মুছলমান ছাত্ৰক বিদ্যালয়ত নামাজ পঢ়াৰ অনুমতি প্ৰদান কৰিছিল বিদ্যালয় কৰ্তৃপক্ষৰ তৰফৰ পৰা, কিন্তু নামাজ পঢ়াৰ অনুমতি প্ৰদানৰ এতিয়া বিৰোধিতা কৰিছে একাংশ হিন্দু সংগঠনে। চাংগাপ্পা চৰকাৰী কানাড়া মডেল উচ্চ প্ৰাথমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে। ঘটনা সন্দৰ্ভত কোলা জিলাৰ প্ৰশাসনৰ তদন্ত ঘোষণা কৰা হৈছে। বিদ্যালয় পৰিদৰ্শন কৰি বিস্তৃত প্ৰতিবেদন দাখিল কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে প্ৰশাসনৰ তৰফৰ পৰা। অৱশ্যে বিদ্যালয়ৰ অধ্যক্ষই নামাজ পঢ়াৰ অনুমতি প্ৰদান কৰাৰ কথা অস্বীকাৰ কৰিছে। এতিয়া এনেধৰণৰ ঘটনা সংঘটিত হৈছে, এইবাৰ কৰ্ণাটকত এই ঘটনা সংঘটিত হৈছে। চৰকাৰী বিদ্যালয়ত নামাজ পঢ়িব দিয়াক লৈ এতিয়া সেই অঞ্চলটোত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। একাংশ হিন্দু সংগঠনে ইয়াৰ বিৰোধিতা কৰিছে, তীব্ৰ প্ৰতিক্ৰিয়া তেওঁলোকে প্ৰকাশ কৰিছে। কৰ্ণাটকৰ কোলাত এই ঘটনা সংঘটিত হৈছে, কোলাৰত এই ঘটনা সংঘটিত হৈছে। মুছলমান ছাত্ৰক বিদ্যালয়খনৰ চৌহদত নামাজ পঢ়াৰ অনুমতি প্ৰদান কৰিছিল বিদ্যালয় কৰ্তৃপক্ষই, কিন্তু বিদ্যালয়ৰ যিজন বা যিগৰাকী অধ্যক্ষ আছে সেই অধ্যক্ষই এতিয়া সেই যি অনুমতি প্ৰদান কৰাৰ কথা উল্লেখ কৰা আছে সেই কথা এতিয়া নাকচ কৰিছে বুলি জানিব পৰা গৈছে। আৰু সেই চাংগাপ্পা চৰকাৰী কানাড়া মডেল উচ্চ মাধ্যমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে। বিদ্যালয় চৌহদত শুক্ৰবাৰৰ দিনটো, যিহেতু শুক্ৰবাৰৰ দিনটো ইছলাম ধৰ্মীয় লোকসকলৰ বাবে এক বিশেষ হয়, তেওঁলোকে জুম্মা নামাজ আদায় কৰে, আৰু সেই নামাজ আদায় কৰিবৰ বাবে বিদ্যালয় কৰ্তৃপক্ষই বিদ্যালয় চৌহদত নামাজ পঢ়িবলৈ অনুমতি দিছিল। কিন্তু সেই যি অনুমতি দিছিল বা নামাজ পঢ়া যি কাৰ্য, সেই কাৰ্যক লৈ এতিয়া একাংশ হিন্দু সংগঠনে বিৰোধিতা কৰিছে, তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এতিয়া সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি জিলা প্ৰশাসনৰ তৰফৰ পৰা তদন্ত ঘোষণা কৰা হৈছে। আৰু যিহেতু দেখিবলৈ পোৱা গৈছে বিদ্যালয় কৰ্তৃপক্ষই অনুমতি দিয়া বুলি যিহেতু এক কথা ওলাই পৰিছে, কিন্তু তাৰ বিপৰীত ফালে দেখিবলৈ পোৱা গৈছে বিদ্যালয়খনৰ অধ্যক্ষগৰাকীয়ে কিন্তু এই অনুমতি দিয়া নাছিল বুলি বা এই অনুমতি দিছিল বুলি তেওঁ এই যি কথা আছে সেই কথা নাকচ কৰিছে বুলি জানিব পৰা গৈছে। যিহেতু প্ৰতি শুক্ৰবাৰে ছাত্ৰ ছাত্ৰীসকলক, বিশেষকৈ ছাত্ৰসকলক নামাজ পঢ়াৰ অনুমতি প্ৰদান কৰিছিল বিদ্যালয়খনত, চাংগাপ্পা চৰকাৰী কানাড়া মডেল উচ্চ মাধ্যমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে। কৰ্ণাটকৰ কোলাৰত এই ঘটনা সংঘটিত হৈছে আৰু ঘটনা সন্দৰ্ভত জিলা প্ৰশাসনৰ তৰফৰ পৰা তদন্ত ঘোষণা কৰা হৈছে। বিদ্যালয় পৰিদৰ্শন কৰি বিস্তৃত প্ৰতিবেদন দাখিল কৰাৰো নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনৰ তৰফৰ পৰা। অৱশ্যে বিদ্যালয়খনৰ অধ্যক্ষই নামাজ পঢ়াৰ অনুমতি প্ৰদান কৰাৰ কথা অস্বীকাৰ কৰিছে। তেওঁ নাকচ কৰিছে যে তেওঁ এনেধৰণৰ অনুমতি দিছিল বুলি। চৰকাৰী বিদ্যালয়ত এতিয়া নামাজ পঢ়াক কেন্দ্ৰ কৰি তুমুল বিতৰ্কৰ সৃষ্টি হৈছে। একাংশ হিন্দু সংগঠনে তীব্ৰ প্ৰতিক্ৰিয়া বা বিৰোধিতা প্ৰকাশ কৰিছে। কৰ্ণাটকৰ কোলাৰত এই ঘটনা সংঘটিত হৈছে। মুছলমান ছাত্ৰক বিদ্যালয় চৌহদত নামাজ পঢ়াৰ অনুমতি দিছিল বিদ্যালয়খনৰ কৰ্তৃপক্ষই। প্ৰতি শুক্ৰবাৰে মুছলমান ছাত্ৰসকলক বিদ্যালয়খনত নামাজ পঢ়িবলৈ অনুমতি প্ৰদান কৰিছিল, তাৰ পাছতে এনেধৰণৰ এক বিতৰ্কৰ সৃষ্টি হৈছে। নামাজ পঢ়াৰ অনুমতি প্ৰদানৰ বিৰোধিতা কৰিছে একাংশ হিন্দু সংগঠনে। চাংগাপ্পা চৰকাৰী কানাড়া মডেল উচ্চ মাধ্যমিক বিদ্যালয়, উচ্চ প্ৰাথমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে। ঘটনা সন্দৰ্ভত কোলাৰ
জিলা প্ৰশাসনৰ তৰফৰ পৰা তদন্ত ঘোষণাও কৰা হৈছে বুলি জানিব পৰা গৈছে আৰু সম্পূৰ্ণ ঘটনাৰ ওপৰত পৰিদৰ্শন কৰি প্ৰতিবেদন দাখিল কৰিবলৈ জিলা প্ৰশাসনৰ নিৰ্দেশ কিন্তু বিদ্যালয়খনৰ অধ্যক্ষই এনেধৰণৰ অনুমতি দিছিল বুলি এই কথা অস্বীকাৰ কৰিছে আৰু এই ঘটনা কেন্দ্ৰ কৰি এতিয়া সৰ্বত্ৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে জিলা প্ৰশাসনৰ তৰফৰ পৰা ঘটনা সন্দৰ্ভত তদন্ত ঘোষণা কৰা হৈছে কাৰণ হৈছে বিদ্যালয় চৌহদত প্ৰতি শুক্ৰবাৰে মুছলমান যিসকল ছাত্ৰ আছিল সেই ছাত্ৰসকলক নামাজ পঢ়াৰ অনুমতি প্ৰদান কৰিছিল আৰু সেই নামাজ পঢ়া কেন্দ্ৰ কৰি এতিয়া একাংশ হিন্দু সংগঠনে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে।